স্বাগতম জানাইছোঁ, মই দীক্ষিত শৰ্মা আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছোঁ। যাত্ৰীৰ পৰা যদি ভাড়া অধিক লয় তেতিয়াহ'লে কঠোৰ হৈছে এই মুহূৰ্তত পৰিবহণ বিভাগ, আৰু ভাড়া ল'লে ভাড়া অধিক যদি লয় তেতিয়াহ'লে কঠোৰ শাস্তি বিহা হ'ব। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। কোনো বাহনে অধিক ভাড়া ল'ব নোৱাৰিব যাত্ৰীৰ পৰা। যাত্ৰীৰ পৰা অধিক ভাড়া ল'লেই জব্দ হ'ব আপোনাৰ বাহন, বাতিল হ'ব আপোনাৰ লাইচেন্স। বাছৰ ভাড়া বৃদ্ধিক লৈ কঠোৰ পৰিবহণ বিভাগ। যাত্ৰীয়ে অভিযোগ দিলে বিপদত পৰিব বাছৰ গৰাকী। মহানগৰীৰ বিভিন্ন স্থানত পৰিবহণ বিভাগৰ অভিযান। অভিযানত 25খনকৈ বাহন জব্দ। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ নিৰ্দেশত যাত্ৰীবাহী বাছ আৰু মেজিকত অভিযান। গণেশগুৰিৰ পৰাই জব্দ 25খন বাহন, 25খন বাহন জব্দ হৈছে। ৰুজু হৈছে 47টাকৈ গোচৰ। আৰু এতিয়া বাছৰ পৰা যদি ভাড়া বেছিকৈ লয় তেতিয়াহ'লে কঠোৰ হৈ পৰিছে মহানগৰীৰ পৰিবহণ বিভাগ, আৰু পৰিবহণ বিভাগে 47টা গোচৰ ৰুজু কৰিছে। বাছৰ ভাড়া বেছিকৈ ল'ব নোৱাৰিব আৰু অভিযোগ দিলেই বিপদত পৰিব বাছৰ গৰাকী। আৰু পৰিবহণ বিভাগ এতিয়া সষ্টম, অধিক ভাড়া ল'লে বিপদত পৰিব বাছৰ মালিক, আৰু ইতিমধ্যে 47টা গোচৰ ৰুজু কৰিছে পৰিবহণ বিভাগে। আজি যেটো পদক্ষেপ লৈছে সেইটো পদক্ষেপ মানে যেটো ভাড়া বাঢ়িছে ডেফিনেটলি ভাড়াটো কমিব লাগে। আমাৰ মানে যিখিনি আমি ইয়াতে কাম কৰি আছোঁ, ষ্টাডি কৰাৰ পিছতো পাৰ্ট টাইম জব কৰি আছোঁ, মানে ইমান মূল্যবৃদ্ধিয়ে আমাক মানে হেক কৰি পেলাইছে, জুলুংগা কৰিছে। আৰু যিটো ভাড়া এতিয়া বাঢ়ি আছে চৰকাৰৰ নিগাবদ্ধ হ'ব লাগে আৰু এই ভাড়াটো হ্ৰাস কৰিব লাগে। আজি এনে দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ, তেখেতসকলক আপুনি কিহৰ কাৰণে ৰখালে আৰু কি তেখেতসকলক মানে বেছিকৈ ভাড়া লৈছে নে নাই আমি সেইটো চেক কৰিছোঁ। গাড়ীৰ কাগজ পত্ৰখিনি আছে নে নাই সেইটো লৈছোঁ। যদি গাড়ী যদি ফেইল আছে, টেক্স দিয়া নাই, আমি অফিচত গাড়ীবিলাক ভৰাই দিছোঁ। আৰু পাব্লিকৰ পৰা যদি ভাড়া বেছি লৈছে তেওঁলোককো আমি গাড়ীকেইখন নি পেলাই অফিচত সোমাই দিছোঁ। আজি এওঁলোকৰ তাৰমানে আগৰ পুৰণা কেছ আছিল দুটা, আৰু দুজনমানৰ ভাড়া অলপ বেছি লৈছিল, সেইকাৰণে গাড়ীখন আমাৰ অফিচত নি পেলাই চিজ কৰা হ'ব। এখন গাড়ী আপোনালোকে এতিয়া জব্দ কৰিছে? এখন গাড়ী জব্দ কৰিছে। এখন যিসকল যাত্ৰী আছিল সেই যাত্ৰীসকলৰ পৰা ভাড়া যিহেতু বৃদ্ধি লৈছে, যদি এনেধৰণে আৰু অন্য বাছসমূহে যদি ভাড়া বৃদ্ধি লয় তেতিয়া আপোনালোকে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব? ব্যৱস্থা যিমানে কোনোবাই যদি বেছিকৈ ভাড়া লয় তেনেহ'লে আমি তেওঁলোকৰ গাড়ীবিলাক নি পেলাই অফিচত চিজ কৰি দিম। নাই ছাৰ, আমি এনেকৈ বেছি লোৱা নাই, তাৰমানে যেতিয়া খোলা পইচা নাথাকে তেতিয়া মানে 1 টকা বা 2 টকা খোলা নাথাকে তেতিয়া আমি বুজাইখিনি কৈছোঁ বাইদেউ খোলা নাই, মই অলপ পিছত দি আছোঁ, খোলা হ'লে দি আছোঁ, নহ'লে যদি নাই আপোনালোকে যদি আছে দিয়ক, এনেকৈ লৈছোঁ আৰু। আপোনালোকক ইতিমধ্যে তেখেত আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে আপোনালোকে আগতেও আপোনালোকৰ গাড়ীখনৰ ওপৰত বিভিন্ন গোচৰ আছিল, এই সন্দৰ্ভত কি সেইটোতো আমি নাজানো। মই টেম্পৰাৰী মানুহ, আজিৰ দিনা মানে ছুটিৰ মানুহ, কাম কৰি আছোঁ, তাৰমানে যিটো পাৰ্মিট কণ্ট্ৰেক্টাৰ সেইটো নাই, মই আজি ছুটিৰ কণ্ট্ৰেক্টাৰ, মই আহিছোঁ আজিহে আহিছোঁ এইটো গাড়ীত। আজি আপোনালোকক ভাড়া বৃদ্ধি লোৱাৰ কাৰণে আপোনালোকক গাড়ীখন জব্দ কৰিছে? সেইটো তাৰমানে এতিয়া কৈছে, কিন্তু আমি এনেকৈ বেছি লোৱা নাছিলোঁ একচুৱেলি, মই 1 টকা 2 টকা তাৰমানে খোলা নাই, সেইকাৰণে মানে ঘূৰাই দিব পৰা নাই। কিছুমানক কৈছোঁ যে খোলা হ'লে আপোনাক দি আছোঁ, এনেকৈ কৈ আছোঁ আৰু মই।